হেল্ল' বন্ধুসকল, ৰাইজিং কম্পিউটাৰ একাডেমীলৈ পুনৰ ৱেলকাম জনাইছোঁ। আজি আমি আলোচনা কৰিম মাইক্ৰ'ছফ্ট পেইণ্টৰ কুইক এক্সেছ টুলবাৰৰ বিষয়ে। কুইক এক্সেছ টুলবাৰত আমি কেনেকৈ যিকোনো এটা আইটেম এড বা ৰিমুভ কৰিব পাৰিম সেই বিষয়ে আমি আজি এই ভিডিঅ'টিত আলোচনা কৰিম। গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লা। প্ৰথমে আমি মাইক্ৰ'ছফ্ট পেইণ্টৰ উইণ্ড'টো অপেন কৰি ল'ম। এয়া আমাৰ ইয়াত মাইক্ৰ'ছফ্ট পেইণ্টৰ উইণ্ড'টো অপেন হৈ গৈছে। এতিয়া চাবা কুইক এক্সেছ টুলবাৰ কোনখিনিতে থাকে উইণ্ড'খনৰ। ঠিক আছে, কুইক এক্সেছ টুলবাৰ উইণ্ড'খনৰ টাইটেল বাৰৰ তোমাৰ লেফ্ট চাইডে এই ধৰণেৰে দেখা পোৱা যায়। এই যে তিনিটা বাটন আছে, আইকন আছে, আইটেম, এই তিনিটা আইটেমত তোমাৰ কোৱা হ'ব কুইক এক্সেছ টুলবাৰ বুলি। ঠিক আছে, এই টুলবাৰত আমি কেনেকৈ মাইক্ৰ'ছফ্ট পেইণ্টৰ যিকোনো এটা আইটেম ধৰি লোৱা আমি ইয়াক কেনেকৈ এড কৰিম বা তাক আমি কেনেকৈ ৰিমুভ কৰিম সেই বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা আমি কৰিম। সাপ'জ যিকোনো এটা আইটেম যদি ধৰি লোৱা আমি কুইক এক্সেছ টুলবাৰত এড কৰিবলৈ হয়, তেতিয়াহ'লে আমি কি কৰিব লাগিব, সেই আইটেমটোৰ ওপৰত আমি মাউচেৰে ৰাইট ক্লিক কৰিব লাগিব। তাৰপিছত লিষ্ট এখন পপ আপ হ'ব, তাত দেখিবা এড টু কুইক এক্সেছ টুলবাৰ বুলি লিখা থাকিব। ঠিক আছে, তাক আমি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে দেখিবা কুইক এক্সেছ টুলবাৰৰ ফিল উইথ কালাৰৰ যিটো আইটেম আছিলে সেইটো অট'মেটিকেলি এড হৈ যাব। ঠিক আছে, ঠিক তেনেকে যদি ইন কেছ আমাক ধৰি লোৱা জানিবা ভিউ আইটেমৰ ভিউ টেবৰ ভিতৰত থকা তোমাৰ জুম ইন আইটেমটো জানিবা আমাক কি লাগে, কুইক এক্সেছ টুলবাৰত আমাক লাগে। ৰাইট ক্লিক কৰিম তাৰ ওপৰত, আইটেমটোৰ ওপৰত এড টু কুইক এক্সেছ টুলবাৰত আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে দেখিছানে ফিল উইথ কালাৰৰ চাইডতে তোমাৰ আইটেমটো আহি গ'ল জুম ইন বুলি। ঠিক আছে, মানে কুইক এক্সেছ টুলবাৰ মানে কি হয়, বস্তুটো আমি ইজিলি মানে বস্তুটো আইটেমটো আমি ইউজ কৰিব পাৰোঁ। যিটো আইটেম ধৰি লওক আমি সদায় ৰেগুলাৰলি ব্যৱহাৰ হৈ থাকে আমাৰ, সেই আইটেমবিলাক আমি কুইক এক্সেছ টুলবাৰত এড কৰি পেলাই তাক আমি ইজিলি এক্সেছ কৰিব পাৰোঁ, মানে ব্যৱহাৰ আমি কৰিব পাৰোঁ। ঠিক তেনেকে আমি এতিয়া আইটেমবিলাক এড কৰিলোঁ, সেই আইটেমটো এতিয়া আমি কেনেকে কুইক এক্সেছ টুলবাৰৰ পৰা ৰিমুভ কৰিম সেইটো বিষয়ে আমি চাম। প্ৰথমে আমি কি কৰিম, সেই আইটেমটো যিটো আইটেমত ধৰি লওক আমি ৰিমুভ কৰিব বিচাৰিছোঁ সেই আইটেমটোৰ ওপৰত আমি ৰাইট ক্লিক কৰিম। ঠিক আছে, ৰাইট ক্লিক কৰাৰ পিছত দেখিবা লিষ্ট এখন পপ আপ হ'ব, তাত লিখা থাকিব ৰিমুভ ফ্ৰম কুইক এক্সেছ টুলবাৰ। যদি আমি তাক ক্লিক কৰি দিওঁ তেতিয়াহ'লে তোমাৰ এই ধৰণেকে কুইক এক্সেছ টুলবাৰটো পৰা যিটো আইটেম আমি ৰিমুভ কৰিব বিচাৰিছোঁ সেই আইটেমটো ৰিমুভ হৈ যাব। দেখিছা, ঠিক তেনেকে চাবা এটা এৰ' মাৰ্ক আছে, ডাউন এৰ' মাৰ্ক এটা আছে, তাক লিখা আছে যে কাষ্টমাইজ কুইক এক্সেছ টুলবাৰ। ঠিক আছে, তাক আমি কি পাম, তাক আমি পাম নিউ, অপেন, প্ৰিণ্ট, প্ৰিণ্ট প্ৰিভিউ, চেণ্ড, ইমেইল। ঠিক আছে, এইকেইটা অপশ্যন ধৰি লও আমি পাম। যেনেকে ধৰি লও আমি পেইন বাটনত ক্লিক কৰিলে নিউ, অপেন, ছেভ, ছেভ এজ, প্ৰিণ্ট এইবিলাক পাম। ঠিক তেনেকে আমি নিউ বাটনটো আমি কুইক এক্সেছ টুলবাৰত আমি উলিয়াই ৰাখিব পাৰোঁ। চিম্পলি লেফ্ট ক্লিক আমি কৰিম, তাৰ ওপৰত দেখিবা এয়া নিউ বাটনটো ইয়াতে অপশ্যনটো আমাৰ ফৰ্মেটটো আইটেমটো শ্ব' হৈ গৈছে। ঠিক তেনেকে ৰাইট ক্লিক কৰি আমি তাক ৰিমুভ কৰি দিব পাৰোঁ, ৰিমুভ কৰি দিলে নাইকিয়া হৈ যাব। ঠিক আছে, এইটো হৈছে কুইক এক্সেছ টুলবাৰ। ঠিক আছে, কুইক এক্সেছ আৰু এটা বস্তু ইয়াতে আছে তলত, শ্ব' বিল' দ্য ৰিবন মানে কি বুজাই আছে। ঠিক আছে, যদি আমি ইয়াত ক্লিক কৰোঁ তেতিয়া কি হ'ব, টাইটেল বাৰৰ লেফ্ট চাইডৰ পৰা গুচি আহি সি কি হ'ব, ৰিবন আমাৰ যিটো উইণ্ড'খনৰ ৰিবন আছে তাত তলত এই ধৰণেকে কুইক এক্সেছ টুলবাৰটো শ্ব' হৈ যাব। আকৌ ধৰি লোৱা যে শ্ব' এবভ দ্য ৰিবন লাগে, আমাৰ যে আগৰ জেগালৈ ঘূৰাই আনিব লাগে, তেতিয়াহ'লে আমি কি কৰিম, শ্ব' এবভ দ্য ৰিবন, তাক আমি ক্লিক কৰি দিম। আজিলৈ ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁ। যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি আমাক সুধিব পাৰিবা। আৰু যদি ভিডিঅ'টি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিবা।